নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আসাম এক্সাম কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। কৃষ্ণকান্ত সন্দিকৈ অ'পেন ইউনিভাৰ্চিটিত আপোনালোকে কেনেকৈ এডমিশ্যন ল'ব, MA হওক বা BA হওক, সেই বিষয়ে মই আপোনালোকক এই ভিডিঅ'ৰ যোগেদি জনাম। প্ৰথমে আপোনালোকক মই MA খিনি দেখুৱাম, প্ৰচেছটো একেই হ'ব। তাৰপিছত আপোনালোকক মই BA খিনি দেখুৱাম কেনেকৈ কৰিব। আপোনালোকে ভাবিব MA খিনি দেখুৱাইছে, কিন্তু নহয়, মই BA খিনি দেখুৱাই যাম। একেখিনি প্ৰচেছে পিছত আপোনালোকক অলপ সলনি কৰিলে হৈ যায়। তাৰ বাবে প্ৰথমে আপোনাক কৃষ্ণকান্ত সন্দিকৈ প্ৰথম যিটো ৱেবছাইট আছে তাত যাব। তাত যোৱাৰ পিছত আপোনালোকে তললৈ আহি স্ক্ৰল ডাউন কৰি এপ্লাই নাও বটনত ক্লিক কৰিব পাৰে। নহ'লে আপোনালোকে এটা কাম কৰিব পাৰে, ওপৰ বটনত অনলাইন এডমিশ্যন বুলি লিখা আছে। যদি আপোনালোকে এনেকৈ ডাইৰেক্ট খোলে তেতিয়া আপোনালোকে অনলাইন এপ্লাই বুলি বটনটো দেখিব। তাত আপোনালোকে অ'পেন কৰা মাত্ৰকে আপোনালোকে ডাইৰেক্ট এডমিশ্যন পৰ্টেললৈ গুচি যাব। নথবা আপুনি কি কৰিব, অনলাইন এডমিশ্যন বটনত ক্লিক কৰিব। অনলাইন এডমিশ্যন বটনত ক্লিক কৰাৰ পিছত এপ্লাই নাও বটন দেখিছে, নিউ এডমিশ্যন ছিজন জুলাই, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিছে পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেম আৰু আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম। এই দুটাৰ ভিতৰত আপোনালোকৰ যিটো আপোনালোকে পঢ়িব বিচাৰে তাত আপোনালোকে ক্লিক কৰিব। BA কাৰণে আৰ্টছত আছে ইকনমিক্স, ছ'চিয়লজি, পলিটিকেল ছায়েন্স, এডুকেশ্যন, আছামিজ, ইংলিছ, ফিল'চফি, হিষ্ট্ৰী। তাৰপিছত আছে BCom আছে, BCom পিছত আছে BBA আছে আৰু আছে BCA। এইকেইটা হৈছে আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ কাৰণে কোৰ্চ। তাৰপিছত আপোনালোকে ইয়াত দিয়া আছে কোৰ্চ ফিজ ষ্ট্ৰাকচাৰ, আপুনি এডমিশ্যন কৰিলে কিমান দিব লাগিব আৰু টোটেল পইচা কিমান দিব লাগিব, এইখিনি গোটেইখিনি তাত উল্লেখ কৰা আছে। তাৰপিছত আহিলে আপোনালোকৰ দুবছৰীয়া যি পষ্ট গ্ৰেজুৱেট আছে তাৰ বাবে আপোনালোকে তাত ক্লিক কৰিব। তাত দেখিছে MA আছামিজত ল'ব পাৰিব আপোনালোকে। তাৰপৰা ইংলিছ, ইকনমিক্স, পলিটিকেল ছায়েন্স, ছ'চিয়লজি, এইখিনি আপোনালোকে কি কৰিব, আপোনালোকে মাষ্টাৰ ডিগ্ৰী পঢ়িব পাৰিব। তাৰপিছত আপোনালোকে এপ্লাই বটনত ক্লিক কৰাৰ পিছত দেখিছে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে কি লাগিব কৈ দিছে ইয়াত। একাউণ্ট ক্ৰিয়েট কৰাৰ পিছত আপোনালোকে মোবাইল ID বা জিমেইল আপোনালোকৰ যিখিনি পাছৱৰ্ড আছে আৰু লগইন ইউজাৰ ID আছে সেইখিনি আপোনালোকে তালৈ যাব। গতিকে আপোনালোকে যেতিয়া পূৰাব তেতিয়া আপোনালোকৰ জিমেইল আৰু মোবাইল নম্বৰটো সঠিকভাৱে দিব। ষ্টেপ 3 কি দিব সুধি কৈছে আৰু নথিপত্ৰ দিব লাগিব। আপোনালোকৰ কি নথিপত্ৰ দৰকাৰ হ'ব ভিডিঅ'টো সম্পূৰ্ণ চালে আপোনালোকে সকলো বুজি পাব। তাৰপিছত আপোনালোকে ফটো চাইজ যি নথিপত্ৰ আছে সকলো চাইজ 500 কপিতকৈ বেছি হ'ব নালাগিব। আপোনালোকে পাছপোৰ্ট চাইজ ফটো, ফাইনেল মাৰ্কশ্বিট, এনি ফটো, আইডেণ্টি কাৰ্ড সকলো আপোনালোকে সাঁচি ৰাখিব বা লগত লৈ ল'ব যেতিয়া আপুনি অনলাইন এপ্লাই কৰে। তাৰপিছত সকলো ইনষ্ট্ৰাকশ্যন পঢ়াৰ পিছত আপোনালোকে আই ৰিড বটনত ক্লিক কৰিব। তাৰপিছত ক্লিক টু ষ্টাৰ্টত ক্লিক কৰিব। আপোনাৰ যি একাউণ্ট আছে লগইন বটনত ক্লিক কৰিব, নাই যদি ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব। ক্ৰিয়েট একাউণ্টত ক্লিক কৰাৰ পিছত আপোনাৰ নেমটো দিব লাগিব। তাৰপৰা নেমটো দিব আপোনাৰ, তাৰপৰা মোবাইল নম্বৰটো দিব। ইয়াত কৈছে ইউজাৰ নেম পাছৱৰ্ড উইল বি চেণ্ড টু দিছ মোবাইল নাম্বাৰ। হোৱাটছআপ নম্বৰ দিব লাগিব আপোনাৰ। ইমেইল ID টো আপুনি সঠিককৈ পূৰাবই, কাৰণ আপোনাৰ ইমেইল ID দিলে আপোনাৰ ইউজাৰ ID আৰু পাছৱৰ্ড যাবই। তাৰপিছত আপোনালোকে এইখিনি কেপচাৰ কোড ভৰাবলৈ আপুনি ৰেজিষ্টাৰ বটনত ক্লিক কৰিব। ৰেজিষ্টাৰ বটনত ক্লিক কৰাৰ পিছত আপোনাৰ জিমেইললৈ পঠিয়াই দিব তেওঁলোকে পাছৱৰ্ড আৰু ইউজাৰ ID, সেইখিনি দি পেলাই আপোনালোকে ইয়াত লগইন কৰিব লাগিব। লগইন কৰাৰ পিছত আহিব প্ৰথম ষ্টেপ পাৰ্চনেল ডিটেইলছ। তাত আপোনালোকে প্ৰথম নামটো দিব লাগিব, ফুল নেম যিটো ৰেজিষ্টাৰ কৰোঁতে দিয়া হয়। তাৰপৰা আহিলে ফাদাৰ্ছ নেম, তাৰপৰা আপোনালোকৰ মাৰ নাম দিব লাগিব, মাদাৰ্ছ নেম, এইখিনি সঠিককৈ পূৰাব। তাৰপৰা আহিলে পাৰ্মানেণ্ট এড্ৰেছ, হাউচ নম্বৰ দিব, প'ষ্ট অফিচটো দিব, বাইলেন নম্বৰ বা ষ্টেট যিটো ৰাস্তা হয়তো দিব, পুলিচ ষ্টেচন দিব, এৰিয়া ভিলেজ টাউন যি হয় দিব, গাঁও হ'লে গাঁওখন দিব, পিন নম্বৰটো দিব। তাৰপৰা ষ্টেট চিলেক্ট কৰিব, আছাম যিটো আছামৰে হ'ব আছাম দিব। তাৰপিছত আহিলে ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব, যিটো ডিষ্ট্ৰিক্টৰ পৰা আপুনি বিলং কৰে সেইটো আপোনালোকে নিজে চুজ কৰি দিব। তাৰপিছত সুধিছে কমপ্লিট পষ্টেল এড্ৰেছ, আপোনাৰ যদি চেম হয় ওপৰৰ সৈতে তেতিয়াহ'লে চেম বটনত ক্লিক কৰিব, নহ'লে আপোনালোকে এড্ৰেছখিনি বেলেগকৈ পূৰাব। তাৰপৰা সুধিছে আদাৰ পাৰ্চনেল ডিটেইলছ, ইয়াত সুধিছে আপুনি ৰুৰেল নে আৰ্বান, আপুনি যিটো হয় সেইটো দিব, ৰুৰেল হ'লে ৰুৰেল, আৰ্বান হ'লে আৰ্বান। তাৰপৰা হ'লে ডেট অফ বাৰ্থটো আপোনালোকে চিলেক্ট কৰিব। জাষ্ট মই আপোনালোকক দেখুৱাবৰ কাৰণে ডেট অফ বাৰ্থটো ইয়াত দেখুৱাইছোঁ। এইটো একচুৱেল ডেট অফ বাৰ্থ মোৰ নহয়, আপোনালোকে চাই ল'ব ইয়াত যি হয় আপোনাৰ ডেট অফ বাৰ্থ আপোনালোকে ইয়াত পৰা বাছি পেলাই এণ্ট্ৰি কৰাব। চাব যাতে এইখিনি ভুল নহয়, সঠিককৈ পূৰাব। এবাৰ ভুল হ'লে এবাৰ ছাবমিট কৰাৰ পিছত আপুনি চিলেক্ট কৰিব লাগিব। তাৰপৰা জেণ্ডাৰ চিলেক্ট কৰিব, মেল ফিমেল, নেশ্যনেলিটি চিলেক্ট কৰিব, ইণ্ডিয়ান হ'লে ইণ্ডিয়ান, মেৰিটেল ষ্টেটাছ যদি মেৰিড হ'লে মেৰিড, আনমেৰিড হ'লে আনমেৰিড। তাৰপাছত ৰিলিজিয়ান, হিন্দু হ'লে হিন্দু আৰু ইষ্টাৰ্ণ খ্ৰীষ্টান মুছলিম যি হয় আপোনাৰ ৰিলিজিয়নটো চিলেক্ট কৰিব। ছ'চিয়েল কেটেগৰী চিলেক্ট কৰিব, জেনেৰেল হ'লে জেনেৰেল, OBC হ'লে OBC। আৰু যদি আপোনাৰ কিছু কমিউনিটি আছে কিবা দিব পাৰিব, চুতীয়া আহোম যিয়ে নহওক, BPL EWS যি হয় দিব। তাৰপৰা আপুনি সুধিব, আপোনাক সুধিছে আৰু ডিফাইনলি এবল যদি হয়, নহ'লে নট এপ্লিকেবল বুলি লিখিব। আৰু ৱাৰ উইডো যদি হয়, এইখিনি অকল মহিলাৰ ক্ষেত্ৰতে এপ্লিকেবল, পুৰুষৰ ক্ষেত্ৰত নহয়। আৰু এক্স ছাৰ্ভিচমেন যদি হয় য়েছ কৰিব, নহ'লে ন' কৰিব।
তাৰপিছত আহিলে আইডেণ্টি প্ৰুফ ডকুমেণ্ট ডিটেইলছ যদি আপোনাৰ আধাৰ আছে ইয়েছ কৰিব আধাৰ দিয়াৰ পটকে আপোনাৰ আধাৰ নম্বৰ দিব লাগিব তাৰপৰা কৈছে এমপ্লয় টাইপ টাইপৰ ক্ষেত্ৰত আপুনি যদি কিবা এমপ্লয় কৰি আছে দিব সেলফ এমপ্লয় হ'লে দিব যদি একো এমপ্লয়ড নহয় তেতিয়াহ'লে নট এমপ্লয়ড বুলি লিখিব তাৰপৰা একাডেমিক বেংক অফ ক্ৰেডিট ABC ID কেনেকৈ ক্ৰিয়েট কৰে তাৰ ভিডিঅ' মই আপোনাৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে সেই ভিডিঅ' চাই পেলাই ABC ID আপোনালোকে ক্ৰিয়েট কৰিব পাৰিব তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন ক্ষেত্ৰত আপোনালোকৰ লাষ্ট কোৱালিফিকেশ্যন এক্সামটো দিব লাগিব আপুনি যদি ডিগ্ৰীৰ কাৰণে পঢ়িব বিচাৰে তেতিয়াহ'লে SS দিব লাগিব যদি আপুনি মাষ্টাৰ ডিগ্ৰী কৰিব বিচাৰে তেন্তে আপুনি ডিগ্ৰীখিনি ভৰাব লাগিব যেটা আপুনি মই প্ৰথম মাষ্টাৰ ডিগ্ৰীৰ কাৰণে দেখুৱাইছোঁ গতিকে ডিগ্ৰী বটনটো ক্লিক কৰিছোঁ ডিগ্ৰী বটনত ক্লিক কৰাৰ পিছত আপুনি কোনটো পাছ কৰিছিলে সেইটো ক'ব যদি আপুনি ডিগ্ৰী হয় তেতিয়াহ'লে আপুনি BA মাষ্টাৰ ডিগ্ৰীৰ কাৰণে পঢ়াইছে তেতিয়াহ'লে BA দিব যদি আপুনি ডিগ্ৰীৰ কাৰণে পঢ়াইছে তেতিয়াহ'লে SS পাছ কৰিছোঁ বুলি ইয়াত উল্লেখ কৰিব তাৰপৰা ইউনিভাৰ্চিটি কি আছিলে দিব ইউনিভাৰ্চিটি ইয়াত যদি আপোনাৰ ইউনিভাৰ্চিটিখন নাই আদাৰ্ছত ক্লিক কৰিব যদি ইয়াৰ ভিতৰত ইউনিভাৰ্চিটিখন আছে আপুনি তাৰপৰা চুজ কৰিব এছএছৰ ক্ষেত্ৰত তাত ডাইৰেক্ট বৰ্ডটো ওলাব আছাম হাই ছেকেণ্ডেৰী বুলি আপোনালোকে আছাম হাই ছেকেণ্ডেৰী বুলি চিলেক্ট কৰিলে আপোনালোকৰ এছএছৰ বৰ্ডখন ওলাব পাৰিব যেটো আপুনি ডিগ্ৰীৰ কাৰণে যদি এপ্লাই কৰে যদি পোষ্ট গ্ৰেজুৱেটৰ কাৰণে এপ্লাই কৰিছে তেতিয়াহ'লে আপুনি ইয়াত ইউনিভাৰ্চিটিৰ নাম উল্লেখ কৰিব লাগিব যিখন ইউনিভাৰ্চিটি আপুনি ইয়াত চাই ল'ব পাছিং ইয়াৰো দিব আপুনি কিমান চনত হাই ছেকেণ্ডেৰী পাছ কৰিছে বা যদি BA কাৰণে এপ্লাই কৰিব বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ কৰা চনটো দিব যদি পোষ্ট গ্ৰেজুৱেটৰ কাৰণে এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি পোষ্ট গ্ৰেজুৱেট ডিগ্ৰীৰ চনটো আপুনি ডিগ্ৰী কেতিয়া পাছ কৰিছিলে সেইটো উল্লেখ কৰিব তাৰপৰা যদি আপুনি হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে আপোনাৰ ফুল মাৰ্কছখিনি দিব যদি ডিগ্ৰী আছিলে ডিগ্ৰীৰ কাৰণে ফুল মাৰ্কছখিনি ইয়াত এণ্ট্ৰি কৰিব আপুনি মই আপোনাৰ উল্লেখ কৰিছোঁ যে যদি পোষ্ট গ্ৰেজুৱেট পঢ়িব বিচাৰিছে তেতিয়াহ'লে ডিগ্ৰীৰ মাৰ্কছখিনি দিব যদি গ্ৰেজুৱেট আণ্ডাৰ গ্ৰেজুৱেট পঢ়িব বিচাৰিছে তেতিয়াহ'লে আপুনি এছএছৰ মাৰ্কছখিনি দিব তাৰপিছত আৰু ৰেজিষ্টাৰ্ড ফৰ এনি ডিগ্ৰী ডিপ্ল'মা প্ৰগ্ৰেম আপুনি বৰ্তমান কিবা কোৰ্চ কৰি আছে যদি য়েছ নহ'লে ন' দিব এডমিশ্যন ইনফৰমেশ্যন আপুনি ক'ত এডমিশ্যন ল'ব বিচাৰে সুধিছে where did you got এডমিশ্যন আপুনি ক'ৰ পৰা মানে এডমিশ্যনৰ কথা গম পালে সেইটো সুধিছে ইনফৰমেশ্যনটো ক'ৰ পৰা গম পালে সুধিছে আপুনি ফেচবুক ৰেডিঅ' বেনাৰ ৱেবছাইট ক'ৰ পৰা গম পাইছিলে সেই কথাটো আপুনি ইয়াত উল্লেখ কৰিব মই জাষ্ট দেখুৱাবৰ কাৰণে কৈছোঁ যে ৱেবছাইটৰ পৰা মই ডাইৰেক্ট ৱেবছাইট ক্লিক কৰি এই কথাটো জানিছোঁ তাৰপিছত আপুনি কি কৰিব ছেভ এণ্ড কণ্টিনিউ বটনত ক্লিক কৰিব ছেভ এণ্ড বটনত ক্লিক কৰাৰ পিছত পাৰ্চনেল ডিটেইলছ সম্পূৰ্ণ হৈ যাব তাৰপিছত আহিলে প্ৰগ্ৰেম চিলেকশ্যন আপুনি কি প্ৰগ্ৰেমৰ কাৰণে এপ্লাই কৰিব তাৰ আহিব মই ইয়াত প্ৰথম মাষ্টাৰ ডিগ্ৰী দেখুৱাইছোঁ মাষ্টাৰ অফ আৰ্টছ ইন আছামিজ দেখুৱাইছোঁ সেই আছামিজত ক্লিক কৰাৰ মাত্ৰকে আপোনালোকে ইয়াৰ পৰা চাই ল'ব আপুনি যিটো বিচাৰে তাৰপিছত তলত দেখিব ডিগ্ৰীখিনি আছে ডিগ্ৰীৰ কাৰণে ইয়াৰ পৰা আপোনালোকে বাছি ল'ব যদি ডিগ্ৰী পঢ়িব বিচাৰে ডিগ্ৰীৰ কাৰণে ইয়াত কোনটো বিচাৰে বেচেলৰ অফ আৰ্টছ সেইটোত ক্লিক কৰিলে আপোনালোকৰ ছাবজেক্টখিনি ওলাই পৰিব মই জাষ্ট মাষ্টাৰ ডিগ্ৰীৰ কাৰণে দেখুৱাইছোঁ মাষ্টাৰ অফ আৰ্টছ তাৰপৰা আহিলে আপোনালোকৰ PG কোৰ্চ মাষ্টাৰ ছাবজেক্টত আপোনালোকৰ প্ৰথম PG লেভেলৰ যিখন মেজৰ আছে ডাইৰেক্ট ওলাই পৰিব চিলেবাছ তাৰপিছত আপোনাক ইয়াত দুখনমান চিলেক্ট কৰিবলৈ দিছে তলত সেইটো হৈছে ইলেক্টিভ আপুনি ইলেক্টিভ কি চুজ কৰিব ইয়াৰ পৰা বাছি ল'ব ইয়াৰ পৰা বাছি ল'বলৈ আপোনালোকে ইলেক্টিভখন চুজ কৰিব মই জাষ্ট দেখুৱাব গৈছোঁ তাৰপিছত এবিলিটি এনহেঞ্চমেণ্ট কোৰ্চ আপুনি যিখন ইয়াৰ পচন্দ হয় বা আপোনাৰ চিলেবাছখন চাই ল'ব তাৰপৰা আপুনি চুজ কৰিব তাৰপিছত আপুনি ইয়াৰ পৰা এখন চুজ কৰিব তেনেকৈ আপুনি তিনিখন চুজ কৰিব লাগিব তাৰপিছত আহি গ'লে আপোনাৰ ডিষ্ট্ৰিক্ট তাৰপৰা আপোনাক আকৌ মই দেখুৱাইছোঁ হেৰিৰ কাৰণে আপোনাৰ ডিগ্ৰীৰ কাৰণেও দেখুৱাই দিছোঁ এবাৰ চাই ল'ব ইয়াত তাৰপৰা আহিলে আপোনাৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত আহিলে আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব যি ডিষ্ট্ৰিক্টত পঢ়িব বিচাৰে বা যিটো চেণ্টাৰত পঢ়িব বিচাৰে তেতিয়া আপোনাৰ ওলাব যোৰহাট ডিষ্ট্ৰিক্টত চিলেক্ট কৰিছোঁ মই তাত দেখুৱাইছোঁ যি কলেজত কি চেণ্টাৰ আছে সেইখিনি আপুনি ইয়াৰ পৰা বাছি ল'ব পাৰিব যিটো ডিগ্ৰী চেণ্টাৰত আপুনি পঢ়িব বিচাৰে তাৰ পৰা আপুনি ইয়াত চিলেক্ট কৰিলেই হ'ল যে মই এইটো চেণ্টাৰত পঢ়িব বিচাৰোঁ গতিকে মই ইয়াত এপ্লাই কৰিব বিচাৰোঁ তাৰ পৰা আপোনালোকে বিচাৰি ল'ব যি এই কলেজকেইখনত চেণ্টাৰ আছে গতিকে তাৰ পৰা আপোনালোকে বিচাৰি ল'ব আৰু নিজৰ ইচ্ছামতে বহুৱাই ল'ব তাৰপিছত সুধিছে মিডিয়াম কি মিডিয়ামত আপুনি পোষ্ট গ্ৰেজুৱেট কৰিব আছামিজ হ'লে আছামিজ ইংলিছ হ'লে ইংলিছ ছেভ এণ্ড কণ্টিনিউ বটনত ক্লিক কৰিব তাৰপিছত মই আপোনাক দেখুৱাইছোঁ এতিয়া ডিগ্ৰী কোৰ্চৰ কাৰণে আপুনি যদি বেচেলৰ ডিগ্ৰীত এডমিশ্যন ল'ব বিচাৰে বেচেলৰ ডিগ্ৰীত এডমিশ্যন ল'ব বিচাৰিলে আপোনালোকে ইয়াৰ পৰা বেচেলৰ অফ আৰ্টছ অনাৰ্ছ কম্পিউটাৰ কমাৰ্চ সকলো আছে আৰ্টছত ক্লিক কৰিব ইয়াত কৈছে 3 বছৰ এটা জেনেৰেল ডিগ্ৰী আছে আৰু এটা আছে অনাৰ্ছ ডিগ্ৰী আপুনি যিটো চুজ কৰে আপোনাৰ মনৰ কথা ইয়াত আপুনি মই আছামিজৰ কাৰণে দেখুৱাইছোঁ ক'ৰ ছাবজেক্ট মই আছামিজ দেখুৱাইছোঁ যিহেতু আছামিজত আপোনাৰ ছাবজেক্ট মেজৰ ল'ব বিচাৰিছে বা যি ছাবজেক্ট নহয় আপুনি ইয়াত চুজ কৰিব মই আছামিজ দেখুৱাইছোঁ তাৰপৰা ইলেক্টিভ দেখুৱাইছোঁ তাৰপৰা IDC দেখুৱাইছোঁ নতুন শিক্ষানীতিৰ মতে এইবিলাক আহিছে তাৰপিছত আহিলে এবিলিটি এনহেঞ্চমেণ্ট কোৰ্চ EAC যি বিচাৰে আপোনাৰ মনৰ ইচ্ছা আপুনি খালি চিলেবাছখন চাই ল'ব ইয়াত যেতিয়া আপুনি এপ্লাই কৰিব তাৰপৰা আপোনাৰ ভেলু এডিড কোৰ্চ
তাৰপৰা ভেলুৱেটেড কোৰ্চত আপোনাৰ যি এনভাইৰনমেণ্টেল ষ্টাডিজ আহিছে স্কিল এনহেঞ্চমেণ্ট কোৰ্চত আহিছে আপুনি ইয়াৰ পৰা দুখন আছে তাৰ ভিতৰত এখন চুজ কৰি ল'ব ডিষ্ট্ৰিক্ট যিটো চুজ কৰিব তাতে আপোনালোকে চেণ্টাৰ পাব যি ডিষ্ট্ৰিক্টে চুজ কৰে তাৰ আণ্ডাৰত আপোনালোকে সেই কোৰ্চ চেণ্টাৰটো আপোনালোকে চিলেক্ট কৰিব লাগিব তাৰপিছত আহিলে আপোনালোকৰ ডকুমেণ্ট আপলোডৰ ক্ষেত্ৰত আপুনি যিটো BPL চুজ কৰিছিলে BPL চুজ কৰিলে BPL চাৰ্টিফিকেট দিব লাগিব যদি BPL চাৰ্টিফিকেট মানে হৈছে আপোনালোকৰ BPL যিখন কাৰ্ড আছে ৰেচন কাৰ্ড সেইখন আৰু আপুনি যি EWS চুজ কৰিছিলে EWS চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব তাৰপিছত দিয়াৰ পিছত আপোনালোকে তাৰপিছত পাছপোৰ্ট চাইজ ফটো দিব লাগিব পাছপোৰ্ট চাইজ ফটো দিয়াৰ পিছত আপোনালোকে আপলোড কৰিব লাগিব পাছপোৰ্ট চাইজ ফটোখন তাৰপৰা ছিগনেচাৰ আপোনালোকে ইয়াত দিব লাগিব আপোনাক মই কৈছোঁ যে চাইজ কিমান হ'ব আমি উল্লেখ কৰিছিলোঁ গতিকে আপোনালোকে এই ছিগনেচাৰ ইয়াত আপলোড কৰিব লাগিব তাৰপিছত আহিলে প্ৰুফ অফ আইডেণ্টিটি আধাৰ তাৰপৰা গ্ৰেজুৱেট চাৰ্টিফিকেট আৰু ফাইনেল মাৰ্কশ্বিট এই তিনিখন আপোনালোকে টোটেল 5টামান আপলোড কৰিব লাগিব 5টামান আপলোড কৰাৰ পিছত আপোনালোকৰ ফাইনেল ছাবমিট হ'ব তাৰপৰা ফাইনেল ছাবমিট হোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব পে'মেণ্ট কৰিব লাগিব পে'মেণ্ট কৰি তাৰপিছত মই আপোনাক দেখুৱাইছোঁ এইটো ডিগ্ৰীৰ কাৰণে যিখনে ডিগ্ৰী পঢ়িম বুলি বিচাৰিছে ডিগ্ৰী পঢ়িলে আপোনালোকে SSৰ মাৰ্কশ্বিট দিব লাগিব আৰু চাৰ্টিফিকেট দিব লাগিব আৰু আইডেণ্টি কাৰ্ড আধাৰ পেন কাৰ্ড যি আছিলে সেইটো আপোনালোকে দিব লাগিব ইয়াত যেটো আধাৰ সিলেক্ট কৰিছিল আপুনি আধাৰ দিব লাগিব তাৰপিছত গোটেইখিনি এপ্লাই কৰাৰ পিছত প্ৰিভিউ এপ্লিকেশ্যন মাৰিব পাৰে যদি আপুনি চাব লাগিব আপুনি মানে এপ্লিকেশ্যন ফৰ্মখন কিবা ক'ৰবাত ভুল হৈছে নেকি ভুল হ'লে আপোনালোকে কি কৰিব শুদ্ধৱাই ল'ব প্ৰিভিউ এপ্লিকেশ্যন মাৰি আপোনালোকে শুদ্ধৱাই ল'ব পাৰিব তাৰপিছত আপুনি যদি শুদ্ধ হৈছে গোটেইখন ফৰ্ম তেতিয়া আপুনি ফাইনেল ছাবমিট কৰি দিব আৰু পে'মেণ্টটো কৰিব পাৰিব এইখিনি আছিলে তথ্যখিনি যদি ভিডিঅ'টো চাই উপকৃত হ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ আশা ৰাখিছোঁ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ